নমস্কাৰ, আজিৰ এই ভিডিঅ'টোত জানো মকৰ ৰাশিৰ ব্যক্তিসকলৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব। স আৰু বৰ্গীয় জ এই দুটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে মকৰ ৰাশি। চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কিছুমানৰ গ আৰু গিৰেও তাৰমানে মকৰ ৰাশি হৈ যায়। চ' আপোনালোকৰ যিসকল বন্ধু বান্ধৱৰ মকৰ ৰাশি আছে আপোনালোকে শ্বেয়াৰ কৰিব। আজিৰ এই ভিডিঅ'টোত আমি স্বাস্থ্য, উপাৰ্জন, ধন সঞ্চয় এই সকলোবিলাক, চৰকাৰী চাকৰি, ব্যৱসায়, ভাগ্য, পিতা, ধৰ্ম ভালদৰে আলোচনা কৰিম। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব। প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত। ৰাশিৰ অধিপতি শনি গ্ৰহটো ইয়াৰ পৰা দ্বিতীয়স্থ হৈছে। চ' ৰাশিক নিশ্চয় বলি কৰিব এইটো সময়ছোৱাত। শনি গ্ৰহটো দ্বিতীয় স্থানত মানে স্থিতি থকাৰ কাৰণে আপোনালোকৰ মুখমণ্ডলত ধৰি লওক কিছুমানৰ দাঁতৰ বিষ যদি আছে কাৰোবাৰ মানে নিজস্বভাৱে, তেতিয়াহ'লে এইখিনি সময়ছোৱাত ডিষ্টাৰ্ব অলৰেডি কৰিয়ে আছে বহুদিনৰ পৰা। এইটো মাহতো তেনেকুৱা দেখা গৈছে, মুখমণ্ডলৰ ভিতৰত কিবা ধৰি লওক প্ৰব্লেম, কমপ্লেইন হৈ আছে, এইবিলাক অলপ এইখিনি সমস্যা দেখা গৈছে। বুকুৰ বিষ হ'ব পাৰে। শনি গ্ৰহটোৰ দশম দৃষ্টি আপোনালোকৰ ইনকামৰ ঘৰতো পৰি আছে। চ' উপাৰ্জন আৰু ধন সঞ্চয়ৰ ক্ষেত্ৰত ধনস্থানৰ পৰা শনি গ্ৰহটো স্বগৃহী হৈ ইনকামৰ ঘৰত যিহেতু দৃষ্টি দিছে, আপোনালোকে কষ্ট কৰোৱাব আৰু কষ্ট কৰিয়ে আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিবলৈ পাৰিব। আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত জানিবলৈ গ'লে ৰোগৰ স্থানৰ অধিপতি বুধ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে আৰু বুধ গ্ৰহটো 14 তাৰিখে ইয়াৰ পৰা আপোনালোকৰ ইয়াতে আহিব। চ' সেইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ভাল ফল লাভ কৰিবলৈ পাৰিব। শুক্ৰৰ স্থিতি, শুক্ৰ গ্ৰহটো আপোনালোকৰ ইয়াৰ পৰা 12 তাৰিখে আগুৱাই আহিব। শুক্ৰ গ্ৰহটো আপোনালোকৰ পাকস্থলী বা হজম শক্তিৰ স্থানৰ অধিপতি হৈ কিনে শুক্ৰ গ্ৰহটো যেতিয়া ইয়াতে আহিব, বুধ গ্ৰহটোৰ সৈতে ইয়াতে যেতিয়া জুতি বনাব, এইখিনি সময়ছোৱাত আপোনালোকৰ এলাৰ্জিক ৰিয়েকশ্যন কিছুমান হ'ব পাৰে। কিছুমান খাদ্য যিবিলাক আপোনালোকৰ হজম নহয় সেইবিলাক খাদ্য এইখিনি সময়ছোৱাত নাখাব, অন্যথা আপোনালোকৰ পেটৰ কমপ্লেইন হোৱাটো স্বাভাৱিক বা বদ হজম হোৱাটো স্বাভাৱিক। আপোনালোকৰ উপাৰ্জন বা ধন সঞ্চয়ৰ ক্ষেত্ৰত সকলোৱে উপাৰ্জনৰ ঘৰৰ অধিপতি মংগল গ্ৰহটো ইয়াতে আছে আৰু ইয়াৰ পৰা ৰোচক পঞ্চম মহাপুৰুষক বনাই পেলাই আপোনালোকৰ কৰ্মস্থানত দৃষ্টি দি আছে। কিন্তু মনত ৰাখিবলগীয়া বিষয় হৈছে যে এইখিনি সময়ছোৱাত মংগল গ্ৰহটো নিশ্চস্থ ৰাশিত আছে। নিশ্চস্থ ৰাশিত মংগল গ্ৰহটো থাকিলে মংগল গ্ৰহটোৰ ইয়াতে নিশ্চস্থ ৰাশিত নহয় আচলতে, যিটো ঘৰত আচলতে দিগবলৰ অপজিটত আছে, দিগবলৰ অপজিটত থাকিলে মংগল গ্ৰহটোৰ ফল দিব পৰা ক্ষমতা অলপ কমি থাকে। চ' ইনকামৰ ক্ষেত্ৰত আপোনালোকে অলপ অধিক মানে কষ্ট কৰিব লাগিব। মংগল গ্ৰহটোৰ দৃষ্টি আপোনালোকৰ ব্যৱসায়ৰ ঘৰতো আছে আৰু ইনকামৰ ঘৰতো আছে। চ' ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব, কেৱল পৰাক্ৰম কৰক, এইখিনি সময়ছোৱাত অলপ এলাহভাৱে দেখা দিব পাৰে। আপোনালোকে নিজস্বভাৱে অলপ কষ্ট কৰক, টাইম টেবুল বনাই কামবিলাক কৰিব, তেতিয়া ভাল ফল লাভ কৰিবলৈ পাৰিব। কৰ্মস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো। শুক্ৰ গ্ৰহটো আৰম্ভণিতে ইয়াতে আছে আৰু 12 তাৰিখলৈকে ইয়াতে থাকিব। 12 তাৰিখৰ পিছত শুক্ৰ গ্ৰহটো আপোনালোকৰ চাকৰি বা কৰ্মসংস্থাপনৰ কাৰণে বা ছাৰ্ভিচৰ কাৰণে যিটো ঘৰ হয় সেইটো ঘৰতে ইয়াতে গোচৰ কৰিব। চ' শুক্ৰ গ্ৰহটোৰ ফালৰ পৰা আপোনালোকে ভাল ফলেই পাব। এইখিনি সময়ছোৱাত শুক্ৰ গ্ৰহটোৰ স্থিতি যিহেতু আপোনালোকৰ আৰম্ভণি সময়ছোৱাত বুদ্ধি স্থানত আছে, নিজৰ বুদ্ধিৰে আপোনালোকে এইখিনি সময়ছোৱাত কৰ্মস্থানত উন্নতি কৰিব পাৰিব। 12 তাৰিখৰ পিছৰ সময়ছোৱাত কম্পিটিশ্যনৰ কাৰণে ভাল হ'ব। আপোনালোকৰ যদি কিবা কম্পিটিটিভ এক্সাম এপিয়াৰ হয় তেতিয়াহ'লে আপোনালোকে অধিক সুফল পাব পাৰিব। ইয়াতে এতিয়া দেখুৱাই দিছোঁ ব্যৱসায়ৰ ঘৰ। ত' ব্যৱসায়ৰ ঘৰৰ ৰাহুৰ দৃষ্টি গোটেইটো মাহে আছে। চ' আপোনালোকে যদি ইনফৰ্মেশ্যন টেকনলজি বা ছফ্টৱেৰ ইঞ্জিনিয়াৰিং, ডাক্তৰ, ঔষধ, ৰাজনীতি, মনোবিজ্ঞান বা আপোনালোকৰ শ্বেয়াৰ মাৰ্কেট, জুৱা, লটাৰী, ডিটেক্টিভ, যাদুকৰ, বৰ্জনীয় বস্তু, এভিয়েশ্যন ইণ্ডাষ্ট্ৰী এইবিলাক ক্ষেত্ৰত যদি জড়িত হৈ আছে তেতিয়াহ'লে অধিক সুফল পাব পাৰিব। ইয়াতে মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ ভাগ্য, পিতা, ধৰ্ম বা গুৰুজনৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। ভাগ্যৰ স্থানত কেতুৰ স্থিতি, এইটো ধৰ্মকৰ্মৰ স্থান হয়। ধৰ্মকৰ্মৰ ক্ষেত্ৰত বিশেষভাৱে ভাল হ'ল বৃহস্পতি গ্ৰহটোৰ ইয়াতে দৃষ্টি আছে। চ' আপোনালোকে নিজৰ বুদ্ধিৰেও সহায় পাব এইখিনি সময়ছোৱাত। নিজৰ যিখিনি টেলেণ্ট বা যিখিনি আপোনালোকে অৰ্হতা অৰ্জন কৰিছে তাৰ ফালৰ পৰা আপোনালোকে নিশ্চয় ভাল ফল পাব পাৰিব। ইয়াতে মই এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ যিহেতু কেতু গ্ৰহটো ইয়াতে আছে, হঠাতে আপোনালোকৰ ভাগ্যৰ ফালৰ পৰা অপৰচুনিটি দেখাও দিব, কিন্তু আপুনি যদি মনোযোগ নিদিয়ে কিন্তু আপোনালোকৰ মিছ হৈ যাব পাৰে। এইখিনি সময়ছোৱাত যিবিলাক সুযোগ সুবিধা আহিব আপোনালোকে সেইখিনি ভালদৰে নজৰত ৰাখিব লাগিব। পিতাৰ ফালৰ পৰা ছাপোৰ্ট লাভ কৰিব পাৰিব, কিন্তু মনত কিছুমান পিতা বা গুৰুজনৰ সৈতে বিৰক্তিভাৱ অহাটো স্বাভাৱিক। সেইখিনি ক্ষেত্ৰত ভালদৰে অলপ আপোনালোকে মেইনটেইন কৰিব, নিজে চেষ্টা কৰিব লাগিব। প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত বৃহস্পতি গ্ৰহটো গোটেইটো মাহ থাকিব,
15 তারিখৰ পিছত ৰবি ইয়াত আহিব, বুধ গ্ৰহটো 14 তারিখৰ পিছত ইয়াত আহিব আৰু শুক্ৰ গ্ৰহটো 12 তারিখৰ পিছত ইয়াত আহিব। সো এইটো অনুযায়ী আপোনালোকৰ আৰম্ভণি সময়ছোৱা বাৰে বহুত ভাল, কিন্তু আপোনালোকৰ লাভ ৰিলেচনশ্বিপৰ স্থানত অনলি বৃহস্পতি একমাত্ৰ স্থিতি হলে এইটো ভাবনা কৰাৰো সম্ভাৱনাটো দেখা যায়। তাৰমানে বৃহস্পতি এটা এনেকুৱা গ্ৰহ য'ত অকলে বহি যায়, সেইটো ঘৰৰ মানে ডিষ্টাৰ্বেঞ্চ আনি দিয়ে। আৰম্ভণি সময়ছোৱা বেয়া নহয়, কিন্তু পিছভাগটো মাহটোৰ 15 তাৰিখৰ পিছৰ পৰা অলপ বেছি প্ৰব্লেমেটিক দেখা গৈছে। আপোনালোকৰ বৈবাহিক জীৱনৰ ক্ষেত্ৰত ৰাহুৰ দৃষ্টি থকাৰ কাৰণে কনফিউজন কিছুমান ক্ৰিয়েট হৈ থাকিব। এইটো ঘৰত মংগলৰো দৃষ্টি আছে আৰু ৰাহুৰো দৃষ্টি আছে। মানে মংগলৰ দৃষ্টি থাকিলে ভাল, নিজৰ লাইফ পাৰ্টনাৰৰ ফালৰ পৰা সহায় লাভ কৰিব পাৰি, কিন্তু মংগলৰ লগতে ৰাহুৰ দৃষ্টি থকাৰ কাৰণে কনফিউজন কিছুমান সন্দেহ পাবৰ কাৰণে আপোনালোকৰ প্ৰব্লেম কিছুমান অযথা প্ৰব্লেমে আপোনালোকক ডিষ্টাৰ্ব দিয়াব। ইয়াতে এতিয়া দেখুৱাই দিছোঁ আপোনালোকৰ সাধন শিক্ষাৰ উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধন শিক্ষাৰ স্থানত মংগল গ্ৰহটো ইয়াতে ৰোচক পঞ্চম মহাপুৰুযোগ বনাই আছে, নিজৰ মূল ত্ৰিকোণস্থ হৈ আছে। চ' বৰ্তমান সময়ছোৱাত আপোনালোকে বহুত ভাল ফলাই পাব পাৰিব। মংগল গ্ৰহটোৰ ফালৰ পৰা আপোনালোকে এইখিনি সময়ছোৱাত বিশেষভাৱে কৈছোঁ যে অকণমান কষ্ট কেৱল কৰক, ধৈৰ্যটো আপোনালোকে বঢ়াওক, বাকী ৰিজাল্ট আপোনালোকে ভাল কৰিব পাৰিব। যিসকলে ছায়েন্স পঢ়ি আছে বা ভৱিষ্যতে ছাপ'জ ইঞ্জিনিয়াৰিং লাইনত বা মেডিকেল বিভাগৰ চাৰ্জাৰী বিভাগত যাব বিচাৰি আছে তেওঁলোকৰ কাৰণে বিশেষভাৱে ভাল। ডক্তৰী লাইনত যিসকল জড়িত হৈ আছে তেওঁলোকৰ কাৰণেও ভাল। মেকানিকেল ইঞ্জিনিয়াৰ যিসকলে পঢ়ি আছে তেওঁলোকৰ কাৰণেও ভাল। উচ্চ শিক্ষাৰ স্থানত বৃহস্পতিৰ স্থিতি যিহেতু আছে, আপোনালোকে বুদ্ধিৰে চব কাম কৰিব পাৰিব। এইখিনি সময়ছোৱাত একদম প্ৰব্লেম নাই বুলি ক'ব লাগিব। আপোনালোকে এইখিনি সময়ছোৱাত কৰ্মপ্ৰাপ্তিৰ ক্ষেত্ৰতো চৰকাৰী ছেক্টৰত সুযোগ সুবিধা পাব। এইখিনি সময়ছোৱাত আপোনালোকে উচ্চ শিক্ষাৰ কাৰণে, উচ্চ শিক্ষা ল'বৰ কাৰণে আপোনালোকে বিদেশ ভ্ৰমণো হ'ব পাৰে, গুৰুজনৰ ফালৰ পৰা ছাপৰ্ট লাভ কৰিব পাৰিব। আজিৰ এই ভিডিঅ'টোত মকৰ ৰাশিৰ ব্যক্তিসকলৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।